হেল্ল' ফ্ৰেণ্ডছ, আজি মানে আপোনালোকক ধূপধাৰাৰ মানে কলেজখন দেখুৱাম বুলি ভাবিছোঁ। আপোনালোকে চাই দিয়ক, আজি দুইজন আহিছোঁ চাইকেল লৈ। তো বলক এতিয়া আমাৰ যোৱাতে হ'ব 12 কিলোমিটাৰ, অহা যোৱা 24 কিলোমিটাৰ হ'ব। আমি যাই আছোঁ, আজি তামাম ৰোড দিছে আৰু এইকেইদিন ভিডিঅ' দিয়া নাছিলোঁ। চ' চাই থাকক, কলেজখনৰ নাম ভিকালী। আপোনালোকক সম্পূৰ্ণকৈ দেখুৱাব চেষ্টা কৰিম ক'ত কি আছে, কোনদি কি। অ'কে, আমি ধুনুভঙা আহিব আৰু ইফালে আমাৰ দুখন চাইকেল, আমি দুজন আহিছোঁ। তো চাই থাকোঁ। তো অ'কে গাইজ, আমি এতিয়া যাই আছোঁ, ইমান ভিডিঅ' চিডিঅ' বনোৱা নাই, ডাইৰেক্ট যাই আপোনালোকক গেটত লগ পাইছোঁ ভিকালী। চ' যাই আছোঁ আৰু ডাইৰেক্ট, ইমান ভিডিঅ' মানে ধোঁৱা হা এইবিলাক আৰু দিগদাৰ। ফ্ৰেণ্ডছ, আমি এতিয়া ধূপধাৰা কলেজত আহি পালোঁ ভিকালী। চ' এতিয়া শুনিম আৰু আপোনালোকে চাই থাকক। জাননী দেখাব আৰু ভিকালী মহাবিদ্যালয় ধূপধাৰা আৰু এইফালে নটিচ দিয়া আছে। চ' আমি মানে 20ৰ গেট দিহে আহিলোঁ, আগতে মানে খোলাই নাই, ইমান সোনকালে আহি পাইছোঁ চাইকেল লৈ, ইমান সোনকালে আহি পাইছোঁ। চ' আপোনালোকক আগৰ পৰা লৈ আহিলোঁ, পিছত দি শুমি কিনে দে আৰু। তো ফ্ৰেণ্ডছ, আমি ইয়াতে শুমিলোঁ, ক'ত কি মানে ধৰিব পৰা নাই ৰ'ব, অলপমান মই চাই লওঁ তাৰপিছত আপোনালোকক দেখাম। চাই দিয়ক খালী, আৰু এইফালে কি ভিকালী মহাবিদ্যালয় লিখা আছে, আপোনালোকে চাই লওক। চাওক ফ্ৰেণ্ডছ, দৰ্জা বন্ধ আছে, কোনো নাই, আমি এইকেইটা শুমি নাছোঁ, এই পিছত দি আহিলোঁ, আমি এইকেইটা শুমি নাছোঁ, কোনো নাই। তো ব্লক চাই আহোঁ আহি। এইফালে এটা ৰাস্তা বনাই আছে এইফালে বিল্ডিঙত যাবলৈ, কি বা বিল্ডিং এটা নাজানো আৰু। আমি যি বৰ্তমান টংকলত যাই আছোঁ, চাইকেল মাৰি আহিলোঁ, তো টংকলত যাব লাগিব আৰু। এইবিলাক মেৰামতি চলি আছে, দেখিবা খেলা হয় নেকি। তো এইটো ডাষ্টবিন, পানী বিচাৰি নাপালোঁ ফ্ৰেণ্ডছ। চাই ভঙা দমকলটোহে দেখা পালোঁ, এইফালে পানী নাই চাগে, বেলেগত কিনিহে খালোঁ আৰু। এইটো এইটো যাই আছোঁ ৰ, এইটোত কি আছে আপোনালোকক দেখুৱাই আছোঁ আৰু চাই থাকোঁ আৰু। আজি কিছু কণ্টেণ্ট দিব পৰা নাই, ক'ত কি নিজেই বুজি পোৱা নাই আৰু। আপোনালোকক কি বুজাম, ইয়াতে উঠিব আহিছিলোঁ অলপ বিল্ডিঙৰ ওপৰত, চাওঁ কি আছে আৰু। মই আজি বেছি ওলোৱাও নাই, লাজ লাগে ওপৰৰ পৰা। আপোনালোকে এবাৰ দেখুৱাব চেষ্টা কৰোঁ কি আছে কি নাই। ৱাও, সকলোবোৰ দেখা পাব লাগে, কিন্তু কি ক'ম আৰু, মইতো বিকালিত নাহোঁ, টংগুলিতে চিট পালোঁ। আমাৰ লগৰকেইটা মই গিৰি না বিক্ৰী আহিব আৰু, কি ক'ম আৰু। দে এতিয়া চব থওঁ, বিকালির শীত আমার চাই লোক রুম খুলবার নেই, ন খুলো আর বাদ দিতে আয়না দিয়ে কি বুঝি আয়না। হবো দে, সো আমি দিয়ে যাবো আর ইয়ারপরা বলক তেতে শুই আছে, কি হবে সুস্থ দিয়ে চালো একবার। আয়না কোনো কন্টেন্ট দিব নাই, খালি বিল্ডিংয়ের উপর কলেজ বন্ধু নাকি কোনো তুমি জীবন জোনাকি হৃদয়ে হৃদয়ে মহরম বাঢ়িছে কেনকিন। আর এই তো বেক সাইড দিয়ে বেক কো দিতে হবে না, তাই ইধার সে বেক সাইড দিয়ে এক এক গাড়ি হামেশা কে লিয়ে ফ্ৰেণ্ডছ। আমি ধূপধাৰাৰ পৰা খাই লৈ আহি পালোঁ, খালোঁ আৰু আহিলোঁ, ইমান সেইবিলাক ভিডিঅ' বনাই থকা নাই আৰু, খাওঁ লওঁ ভিডিঅ' বনাম।
তো এতিয়া আমি যাই আছো, ইয়াতে সমাপ্ত কৰোঁ আৰু ভিডিঅ'টো। আজি ইমান আপোনালোকক ভালকে দেখুওৱা নহ'ল আৰু কোনটাই ইমান দিব নোৱাৰিলোঁ। তো দিয়াৰ চাইকেল লৈছিলোঁ আপোনালোকে, চাইকেল বাই বাই, নেক্সট ভিডিঅ' লগ কৰাইছোঁ।